শৈশৱকাল হৈছে প্ৰতিজন ব্যক্তিৰে জীৱনৰ এটা গুৰুত্বপূৰ্ণ সময়। জীৱনৰ এই গুৰুত্বপূৰ্ণ সময়ছোৱাত শিক্ষা আৰু যত্নৰে সঠিক পথৰ সন্ধান দি প্ৰতিজন শিশুকে ভৱিষ্যতৰ মানৱ সম্পদ হিচাপে গঢ়ি তোলাটো আমাৰ সকলোৰে কৰ্তব্য। দেশৰ ধৰণীস্বৰূপ এই শিশুসকলক ভাল পোৱা, শিশুসকলৰ মাজতেই দেশৰ ভৱিষ্যতৰ সপোন ৰচা মহান নেতা, স্বাধীন ভাৰতৰ প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী পণ্ডিত জৱাহৰলাল নেহৰুৰ জন্ম হৈছিল 1899 চনৰ 14 নৱেম্বৰ তাৰিখে বৰ্তমান উত্তৰ প্ৰদেশৰ এলাহাবাদ চহৰত। জৱাহৰলাল নেহৰুৰ পিতৃৰ নাম আছিল মতিলাল নেহৰু আৰু মাতৃৰ নাম আছিল স্বৰূপ ৰাণী। পিতৃ মতিলাল নেহৰুৰ উদ্দেশ্য আছিল সৰুৰে পৰা পুতেকক উপযুক্ত শিক্ষাৰে শিক্ষিত কৰি তোলা। জৱাহৰলাল নেহৰু আনন্দ ভৱন নামৰ আড়ম্বৰপূৰ্ণ পৰিৱেশত ডাঙৰ দীঘল হৈছিল। পিতৃ মতিলাল নেহৰুৱে সৰুৰে পৰা জৱাহৰলাল নেহৰুক পঢ়াবলৈ এজন ঘৰুৱা শিক্ষক নিযুক্তি দিছিল। ব্ৰিটিছ গৃহশিক্ষকজনৰ নাম আছিল ফাৰ্ডিনাণ্ড ব্ৰুক। ইয়াৰ উপৰি তেওঁলোকৰ ব্যক্তিগত বন্ধু এনি বেচান্তৰ সান্নিধ্যত থিঅ'চফিকেল সংঘত 13 বছৰ বয়সতেই অন্তৰ্ভুক্ত হয়। জৱাহৰলাল নেহৰুৱে এই সংঘৰ যোগেদি বৌদ্ধ আৰু হিন্দু ধৰ্মৰ লগতে ভাৰতীয় সংস্কৃতিৰ বিভিন্ন দিশসমূহ অধ্যয়ন কৰিবলৈ সুযোগ পাইছিল। জৱাহৰলাল নেহৰুৰ পঢ়াশলীয়া শিক্ষা জীৱন আৰম্ভ হয় বিদেশত। 1905 চনত 15 বছৰ বয়সত জৱাহৰলাল নেহৰু আনুষ্ঠানিক শিক্ষাৰ বাবে ইংলণ্ডলৈ যায় আৰু ইংলণ্ডৰ হেৰ' বিদ্যালয়ত নামভৰ্তি কৰে। এই হেৰ' স্কুল লণ্ডন চহৰৰ পৰা প্ৰায় 10 মাইল আঁতৰত আছিল। 1572 চনত প্ৰথম এলিজাবেথৰ দিনতে এই বিদ্যালয়খন স্থাপন হৈছিল। 1907 চনৰ অক্টোবৰ মাহত কেম্ব্ৰিজৰ ট্ৰিনিটি কলেজত জৱাহৰলাল নেহৰুৱে নামভৰ্তি কৰে। জৱাহৰলাল নেহৰুৱে 1910 চনত কেম্ব্ৰিজ ট্ৰিনিটি কলেজৰ পৰা স্নাতক ডিগ্ৰী লাভ কৰে। ইয়াৰ পাছত তেওঁ লণ্ডনৰ ইনচ অফ কোৰ্ট স্কুল অফ লৰ পৰা 2 বছৰীয়া আইনশাস্ত্ৰ অধ্যয়ন কৰে আৰু 1912 চনত ইনাৰ টেম্পলত আইনৰ পাঠ্যক্ৰম অধ্যয়ন কৰি 1912 চনত স্বদেশলৈ ঘূৰি আহে। ভাৰতলৈ উভতি আহি জৱাহৰলাল নেহৰুৱে এলাহাবাদ উচ্চ ন্যায়ালয়ত ওকালতি আৰম্ভ কৰে। 1916 চনত কমলা কৌৰৰ সৈতে বিবাহপাশত আবদ্ধ হয় আৰু 1917 চনৰ 19 নৱেম্বৰত একমাত্ৰ কন্যা ইন্দিৰা প্ৰিয়দৰ্শিনী জন্ম হয়। সেই সময়তে ভাৰতবৰ্ষৰ স্বাধীনতা আন্দোলনে তীব্ৰ ৰূপ ধাৰণ কৰে আৰু জৱাহৰলাল নেহৰু ভাৰতৰ স্বাধীনতা সংগ্ৰামত ওতঃপ্ৰোতভাৱে জড়িত হৈ পৰে। এনি বেচান্তৰ নেতৃত্বত গঠন হোৱা হোম ৰুল লীগ আন্দোলনতো জৱাহৰলাল নেহৰুৱে যোগদান কৰিছিল। অসহযোগ আন্দোলন, আইন অমান্য আন্দোলন আদি নানান আন্দোলনৰ কাৰ্যসূচীত যোগদান কৰি জৱাহৰলাল নেহৰুৱে 8 বাৰ পৰ্যন্ত কাৰাবাস খাটিব লগা হৈছিল। কাৰাগাৰত থকা সময়ছোৱাতে তেখেতে গ্লিমছেছ অফ ৱৰ্ল্ড হিষ্ট্ৰী, ডিস্কভাৰী অফ ইণ্ডিয়া, অট'বায়'গ্ৰাফি আদি গ্ৰন্থ ৰচনা কৰিছিল। কাৰাগাৰত থাকোঁতে জীয়েক ইন্দিৰালৈ লিখা চিঠিসমূহ এক প্ৰকাৰৰ বহুমূলীয়া সম্পদ হিচাপে পৰিগণিত হৈছিল। পাছলৈ তেওঁ ইন্দিৰালৈ দিয়া চিঠিসমূহ সংকলিত কৰি এ লেটাৰ ফ্ৰম ফাদাৰ টু হিজ ডাটাৰ নামেৰে এখন গ্ৰন্থ প্ৰকাশ কৰিছিল। 1947 চনৰ 15 আগষ্টত ভাৰতবৰ্ষই স্বাধীনতা লাভ কৰে। স্বাধীনতা লাভ কৰাৰ পিছতে জৱাহৰলাল নেহৰুৱে ভাৰতৰ প্ৰথমগৰাকী প্ৰধানমন্ত্ৰী হিচাপে কাৰ্যভাৰ গ্ৰহণ কৰে। জৱাহৰলাল নেহৰুৱে প্ৰেম আৰু ভাতৃত্ববোধৰ মাজেৰে বিশ্ববাসীৰ মাজত ঐক্য, শান্তি, গোষ্ঠী নিৰপেক্ষ নীতি, পঞ্চশীল নীতিৰ উপৰি বিশ্ব শান্তিৰ বাবে বিভিন্ন ধৰণৰ আঁচনি যুগুত কৰাত ভূমিকা লৈছিল। জৱাহৰলাল নেহৰুৰ দিনতে 1950 চনত পৰিকল্পনা আয়োগ গঠন কৰা হৈছিল। দেশৰ প্ৰতি অপৰিসীম বৰঙণিৰ প্ৰতি শ্ৰদ্ধা জনাই জৱাহৰলাল নেহৰুক 1955 চনত ভাৰত চৰকাৰে সৰ্বোচ্চ অসামৰিক সন্মান ভাৰত ৰত্ন আগবঢ়ায়। 1964 চনৰ 27 মে'ত 74 বছৰ বয়সত জৱাহৰলাল নেহৰু হৃদৰোগত আক্ৰান্ত হৈ ইহলীলা সম্বৰণ কৰে। ভাৰতবৰ্ষৰ এই মহান নেতাগৰাকীয়ে
শিশুসকলক আৰু গোলাপ ফুল বৰ ভাল পাইছিল। তেওঁ শিশুসকলক ফুলৰ লগত তুলনা কৰিছিল আৰু কৈছিল যে শিশুসকল হৈছে বাগিচাৰ ফুলৰ কলি। তেওঁ আৰু কৈছিল যে শিশুসকল হৈছে দেশৰ প্ৰকৃত শক্তি আৰু শিশুসকলেই দেশৰ ভৱিষ্যতৰ ধৰণী। জৱাহৰলাল নেহৰুৱে শিশুৰ সৰ্বাত্মক বিকাশৰ বাবে সৰ্বতো প্ৰকাৰৰ চেষ্টা চলাইছিল। তেখেতে ভাৰতবৰ্ষৰ শিশুসকলৰ শিক্ষা আৰু সমৃদ্ধিৰ বাবে বহুতো কাম কৰিছিল। তেখেত শিশুসকলৰ গভীৰ অনুৰাগী আছিল আৰু শিশুসকলৰ মাজত নেহৰু খুৰা হিচাপে পৰিচিত হৈছিল। ভাৰতবৰ্ষৰ শিশুসকলৰ উন্নয়নৰ বাবে তেখেতে বহুতো শৈক্ষিক অনুষ্ঠান প্ৰতিষ্ঠান প্ৰতিষ্ঠা কৰিছিল। সেইবিলাকৰ ভিতৰত ইণ্ডিয়ান ইনষ্টিটিউট অফ টেকন'লজি, অল ইণ্ডিয়া ইনষ্টিটিউট অফ মেডিকেল ছায়েন্স, ইণ্ডিয়ান ইনষ্টিটিউট অফ মেনেজমেণ্ট আদি। তেখেতে ভাৰতবৰ্ষৰ পঞ্চবাৰ্ষিক পৰিকল্পনা আয়োগ গঠন কৰিছিল আৰু বিনামূলীয়া প্ৰাথমিক শিক্ষা, শিশুসকলৰ পৰিপুষ্টিহীনতা ৰোধ কৰিবৰ বাবে বিনামূলীয়া আহাৰ প্ৰদান আদি শিশুৰ উন্নয়নমূলক আঁচনিসমূহ পঞ্চবাৰ্ষিক পৰিকল্পনাৰ অন্তৰ্ভুক্ত কৰিছিল। উল্লেখযোগ্য যে শিশুৰ প্ৰতি এক বিশেষ আকৰ্ষণ আছিল জৱাহৰলাল নেহৰুৰ। প্ৰধানমন্ত্ৰী হৈ থকা কালছোৱাতো তেওঁ শিশুৰ কাৰণে যথেষ্ট সময় দিছিল। তেওঁ শিশুসকলৰ লগত কথা পাতি, খেলি, সাধুকৈ সময় পাৰ কৰিছিল আৰু আনন্দ লাভ কৰিছিল। শিশুসকলৰ প্ৰতি তেখেতৰ গভীৰ প্ৰেম আৰু অনুৰাগৰ প্ৰতি শ্ৰদ্ধা জনায়ে জৱাহৰলাল নেহৰু দিৱৰ জন্ম দিৱসটো শিশু দিৱস হিচাপে পালন কৰা হয়। এইখিনিতে প্ৰশ্ন হয়, ভাৰতবৰ্ষত কেতিয়াৰে পৰা শিশু দিৱস পালন কৰি অহা হৈছে? বিশেষভাৱে উল্লেখযোগ্য যে জৱাহৰলাল নেহৰুৰ মৃত্যুৰ পূৰ্বৰে পৰাই ৰাষ্ট্ৰসংঘই 20 নৱেম্বৰ তাৰিখটো সমগ্ৰ বিশ্বৰ লগতে ভাৰতবৰ্ষতো শিশু দিৱস হিচাপে পালন কৰি আহিছিল। কিন্তু 1964 চনত মহান নেতা জৱাহৰলাল নেহৰুৰ মৃত্যুৰ পাছত তেখেতৰ শিশুসকলৰ প্ৰতি থকা গভীৰ প্ৰেমক শ্ৰদ্ধা জনাই ভাৰত চৰকাৰে তেখেতৰ জন্মদিনটো শিশু দিৱস হিচাপে পালন কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰে আৰু তেতিয়াৰে পৰাই সমগ্ৰ ভাৰতবৰ্ষতে 14 নৱেম্বৰ তাৰিখটো শিশু দিৱস হিচাপে পালন কৰি অহা হৈছে।